অসম গণ পরিষদ জিন্দাবাদ, অসম গণ পরিষদ জিন্দাবাদ, অসম গণ পরিষদ জিন্দাবাদ, জয় অসম, জয় অসম। ঘাত প্রতিঘাতৰ মাজেৰে 38 বছৰ সম্পূৰ্ণ কৰিলে অসমৰ প্ৰথমটো আঞ্চলিক দল অসম গণ পৰিষদে। নতুন চিন্তাৰে আগুৱাই যোৱাৰ সংকল্পৰে গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত 39 সংখ্যক প্ৰতিষ্ঠা দিৱস। সুদীৰ্ঘ 38 বছৰীয়া ৰাজনৈতিক পৰিক্ৰমাৰ সমাপ্তি ঘটাই শনিবাৰে 39 বছৰত ভৰি দিলে 1985 চনৰ আজিৰ দিনটোতেই আত্মপ্ৰকাশ ঘটা অসম গণ পৰিষদ দলে। দলীয় পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণেৰে আৰম্ভ হ'ল কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী। সহস্ৰাধিক দলীয় নেতাকৰ্মীৰ উপস্থিতিত মুকলি সভাৰ উদ্দেশ্য ব্যাখ্যা দলৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। অসম চুক্তিৰ ৰূপায়ণৰ ক্ষেত্ৰত পূৰ্বে কেন্দ্ৰত থকা কংগ্ৰেছ চৰকাৰে আন্তৰিকতা প্ৰকাশ নকৰিলে বুলি আক্ষেপ প্ৰকাশ কৰি মুকলি সভাত জ্যেষ্ঠ নেতাগৰাকীৰ আহ্বান। আগন্তুক লোকসভা নিৰ্বাচনত জয়যুক্ত কৰক মিত্ৰজোঁটৰ প্ৰাৰ্থীক। বিগত কেন্দ্ৰীয় চৰকাৰে এই চুক্তিখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত যি আন্তৰিকতাৰে প্ৰচেষ্টা হাতত ল'ব লাগিছিল তেনেধৰণে প্ৰচেষ্টা হাতত লোৱা পৰিলক্ষিত নহ'ল। যিয়েই নহওক, বিজেপিৰ নেতৃত্বত ইতিমধ্যে এই চুক্তিখন সম্পাদন কৰাৰ ক্ষেত্ৰত বিভিন্ন সময়ত বিভিন্ন কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিছে। মিত্ৰতাৰ ৰাজনীতি সময়ৰ আহ্বান বুলি উল্লেখ কৰি দলটোৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই ক'লে, অগপ আজিৰ দিনত ৰাষ্ট্ৰীয় দৃষ্টিভংগী থকা এটা আঞ্চলিক দল। বিজেপিৰে মিত্ৰতাত থাকিলেও লক্ষ্য উদ্দেশ্যৰ পৰা বিচলিত হোৱা নাই বুলি সোঁৱৰাই কাৰ্যকৰী সভাপতিগৰাকীয়ে ক'লে, আঞ্চলিক দলৰ এজেণ্ডা কাৰ্যসূচী ক'ৰবাত ম্লান হৈছে নেকি? আমি আঞ্চলিক দলৰ কাৰ্যসূচী কি আছিল? অসমৰ মানুহে ভূমিৰ অধিকাৰ পাব লাগে। আজিৰ এই চৰকাৰখনত আমি আঞ্চলিক দল আছো, অসমৰ ৰাইজে আজি বসুন্ধৰা 1 বসুন্ধৰা 2 এনেধৰণে ভূমিৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আঞ্চলিক দলৰ ৰাজনীতিৰ যিটো কাৰ্যসূচী ইয়াৰ মাজত সোমাই পৰিছে। দলৰ জন্মলগ্নৰ কথা সোঁৱৰি 1985 চনৰ আজিৰ দিনটোলৈ উভতি গ'ল সভাপতি অতুল বৰা। কংগ্ৰেছ AIUDFৰ পৃষ্ঠপোষকতাতেই নতুনকৈ কিছুমান আঞ্চলিক দল জন্ম হৈছে বুলি অজাপক আওপকীয়াকৈ সমালোচনা অতুল বৰাৰ। 2021ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেইটামান আঞ্চলিক দল, আমি সকলো আঞ্চলিক দল বুলি কৈছো, আঞ্চলিক দল বুলি কৈ অসমৰ মাটিত ভূমিষ্ঠ হৈছিল। আৰু তেতিয়াই কৈছিলোঁ, যেতিয়া দেখিছিলোঁ যে AJP নামৰ ধৰণেৰে নামটো দি লৈছে, কথা বতৰাবিলাক একেলগে কোৱা আৰম্ভ কৰিছে, একেধৰণে কোৱা আৰম্ভ কৰিছে, অসম গণ পৰিষদৰ পিঠিত সদায় মিছাই কিছুমান কলংক জাপি দি ব্যৰ্থতা দেখুৱাই পেলাই মূৰ দাঙি উঠিব চেষ্টা কৰিছে। তেতিয়া আমি গম পাইছিলোঁ যে সেই দলবিলাকৰ পৃষ্ঠপোষক আছিল কংগ্ৰেছ AIUDF। কেৱল ইমানেই নহয়, অসম জাতীয় পৰিষদক নকল চিয়াহী কোম্পানীৰ সৈতেও ৰিজালে সভাপতি অতুল বৰাই। সুলেখা নামৰ এটা চিয়াহী আছিলে, আমি পঢ়ি থাকোঁতে খুব চলিছিলে সুলেখা চিয়াহী। সেই কোম্পানীটো যথেষ্ট লাভান্বিত হৈছিলে। সুলেখাক দেখি পেলাই সুৰেখা উলিয়াই দিলে নহয়, কিন্তু সুৰেখা কোম্পানী নচলিলে নহয়। মই কৈছিলোঁ যে এই দল নচলে। শাসনত থকা সময়ছোৱাত কংগ্ৰেছে বিদেশী প্ৰব্ৰজনত মুখ্য ভূমিকা আগবঢ়াইছিল বুলি কৈ একাংশ আঞ্চলিক দলে কংগ্ৰেছৰ লগতেই উঠা বহা কৰিছে বুলি সমালোচনা সভাপতি অতুল বৰাৰ। ভাৰত জোৰোৰ পৰিৱৰ্তে কংগ্ৰেছ জোৰো কাৰ্যসূচী হাতত ল'বলৈ কংগ্ৰেছলৈ আহ্বান। যে আপোনালোকে ভাৰত জোৰো নহয়, প্ৰথমতে কংগ্ৰেছ জোৰো কৰি লওকচোন। এই শেহতীয়াকৈ কংগ্ৰেছৰ এখন তালিকা ওলালে, কোন কোন MP উঠিব কোন ক'ৰ পৰা। তাৰ আগতে বাকী যিবিলাক দল লাগিছিলে বৰ ফূৰ্তি আছিল, বৰ ফূৰ্তি হৈছিল, কিজানি তেওঁলোককো টিকেট দিব। কংগ্ৰেছ তেনেকুৱা পাৰ্টি নেকি? কংগ্ৰেছে আনৰ কাৰণে ভাবে নেকি? কংগ্ৰেছে আনৰ কাৰণে থয় নেকি? নিজে যিমান পায় সোপাকে খায়, সোপাকে গোটাই পিটাই খায়। ইফালে প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত দলৰ বৰ্ষীয়া নেতা থানেশ্বৰ বড়ো আৰু দ্বিজেন ফুকনক সম্বৰ্ধনা জনালে অগপ নেতৃত্বই। মুকলি সভাৰ মঞ্চৰ পৰাই সভাপতি কাৰ্যকৰী সভাপতিলৈ জ্যেষ্ঠ নেতা দ্বিজেন ফুকনৰ আহ্বান। গোলাঘাটৰ মানুহবিলাকৰ মাত বৰ মিঠা, তেওঁলোকৰ বতাহটোও মিঠা। তেওঁলোকে অতুল বৰাক যাতে
একেবারে সুন্দরকে কাকমত সুন্দরকে বুঝাই দিয়ে যে আমি কারো তলর নহয়, আমি আমি সবতকে উপরত, আর আমার অগপ আকৌ জিলিকে উঠিব। জয় অসম, জয় অসম। কেন্দ্রীয় প্রতিষ্ঠা দিবস উপলক্ষে আঠখেলিয়া নামঘরতো আশীর্বাদ গ্রহণ করে দলটির নেতা কর্মী সকলে। আর এইদরে শেষত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানে সামরণি পড়ল অসম গণ পরিষদ দলের 39 সংখ্যক প্রতিষ্ঠা দিবস। ভিডিও জার্নেলিস্ট জয়ন্ত ফুকনের সুতরাং গোলাঘাটের পর সারঙ্গ তামুলি আর মুকুট রয়ের রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।